Hello. আজি আমি isomerism start কৰিম organicৰ which is also the base of organic chemistry. Okay. ইয়াতে আমি isomerismক দুটা like NCERT আছে. Okay. Isomerism তোমাৰ structural isomerism আছে আৰু stereoisomerism. তোমাৰ further structural isomerismত আমি ছটা isomers পঢ়ো. ছটা isomer পঢ়িম which is ring chain isomer, tautomer, তাৰপিছত functional isomer, তাৰপিছত metamers, তাৰপিছত chain isomer and then position isomer. Okay. And then stereoক আমি further geometrical আৰু optical divide কৰিম. Okay. Optical divide কৰিম. ইয়াতে তোমাৰ geometrical ইয়াতে আমাৰ কাৰণে now cis and trans only হয়, important হয়. বাকি বহুত কেইটা টাইপ অফ আছে, EZ আছে, bla bla আছে. Okay. Now optical isomerismত optically active, তাৰপিছত chirality, chiral center, okay, chiral carbon, we will read about all of this. Okay, now start. Structural isomerism মত এটা ইয়াদ ৰাখিবা, ইহঁতে they are of the same molecular formula. বুজিছা? মতলব তোমাৰ C2H5OH, okay, C2H5OH তোমাৰ alcohol भी है plus তোমাৰ ether হয়. Okay. तो हेनेकुवाई मतलब इहोतर मॉलिक्यूलर फॉर्मूला सेम আছে लेकिन उसके अंदर ही लाइक 2 or more compounds আমি বেলেগ বেলেগ বনাব পাৰো. ওকে. এণ্ড ডিফাৰেণ্ট ষ্ট্ৰাকচাৰ ফৰ্মুলা এইটো যেতিয়া আমি ফাৰ্দাৰ খুলি লিখিম ন, এণ্ড দেন উই উইল ন' কি তোমাৰ এইটো তোমাৰ এলকহল হয় অৰ তোমাৰ ইথাৰ হয়. ওকে. নাও চেক তোমাৰ চেইন আইচমাৰ. ফাৰ্ষ্ট ইজ তোমাৰ চেইন আইচমাৰ. চেক তোমাৰ চেইন আইচমাৰ ন, লাইক ইয়াতে দ্য নেম ইট চেল্ফ চেজ তোমাৰ চেইন মতলব তোমাৰ চেইন differs in number of carbon atoms in main chain. Okay. আমি যোনটো মেইন চেইন কনচিডাৰ কৰিম ন, ৱাহাপে তোমাৰ কাৰ্বনৰ ডিফাৰেঞ্চ হ'ব লাগিব. অ'কে. তাৰপিছত তোমাৰ ৱৰ্ড ৰুট ইজ ডিফাৰেণ্ট. অ'কে, লাইক মিথেন, প্ৰপেন, তোমাৰ ছাবষ্টিটুৱেণ্ট তুমি ইয়াৰে পৰা আনি হেনা ইয়াপে এক কাৰ্বন তোৰকে ইয়াপে ছাবষ্টিটুৱেণ্ট লগা দো, তো তোমাৰ মলিকুলাৰ ফৰ্মুলা ছেমে ৰৈ গ'ল, ৰাইট. লেকিন তোমাৰ ষ্ট্ৰাকচাৰেল ফৰ্মুলা ডিফাৰেণ্ট হৈ গ'ল ন, তো ইয়াতে ইয়াদ ৰাখিবা তোমাৰ ৱৰ্ড ৰুট ইজ ডিফাৰেণ্ট. অ'কে. চেক ইয়াতে তোমাৰ C5H12 এটা লাইক দিছ ইজ হোৱাট তোমাৰ পেণ্টেইন হয় ন. অভি ইয়ে দেখো তো 1 2 তোমাৰ 2 মিথাইল বিউটেন. অ'কে. তো তোমাৰ 2 মিথাইল বিউটেন. ইয়াতে তোমাৰ বিউটেন ইজ দ্য ৱৰ্ড ৰুট, বিউটেন আৰু ইয়াতে পেণ্টেন হে না, তোমাৰ ৱৰ্ড ৰুট ডিফাৰেণ্ট হৈ গ'ল. লেকিন দেখা তোমাৰ দিছ ইজ দ্য মলিকুলাৰ ফৰ্মুলা তোমাৰ ছেম C5H12. অ'কে. নাও কম তোমাৰ পজিশ্যন আইচমাৰ. ইয়াতে তোমাৰ মেইন চেইন ছেইম থাকিব. অ'কে. তোমাৰ ৱৰ্ড ৰুট will be same. लाइक यादे जो पेंटेन हो यहाँ पे भी पेंटेन होना चाहिए, राइट. यादे जस्ट तुम्हार सब्सटीट्यूएंट बा फंक्शनल ग्रुपर लाइक पोजिशन डिफर करे, राइट. यादे तुम्हार जो तुम्हार वर्ड रूटे चेंज हो जाए न, तारपिছত আমি এটা তোমাৰ চেইন আইচমাৰত ইনক্লুড কৰি দিম. না এক্সাম্পল দেখা, দিছ ইজ হোৱাট পেণ্টেন 3 নম্বৰ কাৰ্বনত তোমাৰ এলকহল লাগি আছে, ইয়াতে 2 নম্বৰ কাৰ্বনত এলকহল লাগি আছে. তো ইয়াতে তোমাৰ ফাংচনেল গ্ৰুপৰ পজিশ্যনৰ ডিফাৰেঞ্চ আহিল ন, সেইটোৱে কৈছে. নাও চেক তোমাৰ মেটামেৰিজম. তোমাৰ মেটামাৰ্ছত ন তোমাৰ ডাইভেলেণ্ট ফাংচনেল গ্ৰুপ ন দেখা. ডাইভেলেণ্ট মতলব दोनों तरफ अलग अलग লাইক আমি গ্ৰুপ লগাব পাৰিম, ৰাইট. ইয়াতে তোমাৰ যোনবিলাক তোমাৰ টাৰ্মিনেল ফাংচনেল গ্ৰুপ আছে ন, লাইক COOH, ইধৰ তোমাৰ এটা জাগাতে আমি চেঞ্জ কৰিব পাৰোঁ. অ'কে, অনলি ইন দিছ সাইড. लेकिन तुम्हारे डाइवेलेंट जोनবিলাক আছে इधर हम दोनों तरफ चेंज कर सकते हैं एल्काइल ग्रुप्स. ओके. ইয়াতে কি কৈছে ডিফাৰেণ্ট এল্কাইল গ্ৰুপছ অন আইদাৰ ছাইড অফ দ্য ফাংচনেল গ্ৰুপ. অ'কে. ইয়াতে দেখা আমি ইথাৰ লৈ লৈছোঁ, ইথাৰ তোমাৰ 2টা কাৰ্বন লগাই দিছোঁ, ইপিনে 2টা কাৰ্বন আৰু ইপিনে তোমাৰ 3টা কাৰ্বন আৰু ইপিনে তোমাৰ 1টা কাৰ্বন, ৰাইট. দেখা তোমাৰ নাম্বাৰ অফ কাৰ্বনটো ছেমে, তোমাৰ वो भी सेम, তোমাৰ ফাংচনেল গ্ৰুপো ছেম, राइट. बस तुम्हारे दोनों तरफ अलग अलग एल्काइल ग्रुप डन. তাৰপিছত তোমাৰ ফাংচনেল আইচমাৰ উইথ ওৱান মোৰ থিং ইজ DU, তোমাৰ ডিগ্ৰী অফ আনচেচুৰেশ্যন কাক কয় গম পোৱা ন. ইয়াতে ফৰ্মুলা আছে, वो छोड़ो, बस তুমি ইয়াত ৰাখিবা তোমাৰ ডাবল বণ্ডৰ ডিগ্ৰী অফ আনচেচুৰেশ্যন ইজ DU ইকুৱেল টু 1, তোমাৰ ট্ৰিপল বণ্ডৰ আনচেচুৰেশ্যন ইজ 2. তাৰপিছত তোমাৰ এটা ৰিং আছে ন, তোমাৰ ৰিঙৰ DU ইজ ইকুৱেল টু 1 প্লাছ তোমাৰ मान लो तुम्हार रिंगो आसे और लगत डबल बॉन्ड, रिंग का तो 1, डबल बॉन्डर तो 1, तो याते DU इक्वल टू 2 हो जाब.
ডিগ্ৰী অফ আনচেচুৰেশ্যন বুলি কয় এইটো ধ্যান ৰাখিবা ইয়াত ৰাখিবা আৰু তোমাৰ যিকেইটা আমি আইচোমাৰ্ছ পঢ়োঁ ন আইচোমাৰ লাইক পেয়াৰ অফ আইচোমাৰৰ ডিগ্ৰী অফ আনচেচুৰেশ্যন তোমাৰ ছেইম থাকিব ৰাইট ইহঁতৰ ডিগ্ৰী অফ আনচেচুৰেশ্যন যদি চেঞ্জ হৈ যায় ন ইহঁতৰ দে আৰ নট আইচোমাৰ্ছ অ'কে নাও ফাংচনেল আইচোমাৰ তোমাৰ ফাংচনেল গ্ৰুপ ডিফাৰেঞ্চ ইন ফাংচনেল গ্ৰুপ ইয়াতে মই পেয়াৰ অফ কেইটামান ফাংচনেল আইচোমাৰ লিখি দিছোঁ আহিব পাৰে এক্সামত ধুনীয়াকৈ চি এলকহল আৰু ইথাৰ অ'কে এলকহল এণ্ড ইথাৰ আমি ইহঁতৰ মলিকুলাৰ ফৰ্মুলা ছেইম হ'ব আৰু ইহঁতৰ ডিগ্ৰী অফ আনচেচুৰেশ্যন ছেইম চেক তোমাৰ ডিগ্ৰী অফ আনচেচুৰেশ্যন ছেইম তোমাৰ মলিকুলাৰ ফৰ্মুলা ছেইম লেকিন তোমাৰ ষ্ট্ৰাকচাৰো ডিফাৰেণ্ট হয় ষ্ট্ৰাকচাৰ আমি চাইছোঁ ন তোমাৰ চেক দিছ ইজ চি এণ্ড OH দিছ ইজ এলকহল আৰু মই এতিয়া ইথাৰ লিখিম দেখা COC দিছ ইজ ইথাৰ তুমি যদি মলিকুলাৰ ফৰ্মুলা লিখা ন ইহঁতৰ মলিকুলাৰ ফৰ্মুলা ছেইম হ'ব হাইড্ৰজেন বেলেঞ্চ কৰি ল'বা নট এ প্ৰব্লেম অ'কে তো সেনেকৈ টাইপ অফ ফাংচনেল আইচোমাৰ পেয়াৰ অফ আইচোমাৰ্ছ আছে ফাংচনেল চি এলকহল এণ্ড ইথাৰ তাৰপিছত এলডিহাইড এণ্ড কিটোন ৰাইট ইহঁতে ফাংচনেল আইচোমাৰ হয় অ'কে তাৰপিছত কাৰ্বক্সিক এচিড এণ্ড এষ্টাৰ অ'কে এষ্টাৰ গ্ৰুপ কোনটো আছিলে C ডাবল বন্ড O something R यहाँ पे R this is ester okay তাৰপিছত CN আৰু NC right cyanide আৰু isocyanide functional isomer হয় আৰু দেখা 1 degree 2 degree আৰু 3 degree okay primary secondary tertiary amines they are functional isomers of each other তাৰপিছত diene check diene আৰু তাৰপিছত triple bond হয় अभी देखो তোমাৰ ডাইইন मतलब क्या ডাইইন ইয়াতে দেখা ডিগ্ৰী অফ আনচেচুৰেশ্যন কিমান মই ডাবল বণ্ডৰ কিমান কৈছিলোঁ 1 ইকুৱেল টু 2 ইয়াতে ট্ৰিপল বণ্ডৰ 2 চেক তোমাৰ ডিগ্ৰী অফ আনচেচুৰেশ্যন 2 হয় অ'কে সেইকাৰণে দে আৰ দ্য ফাংচনেল আইচোমাৰ অফ ইচ আদাৰ তাৰপিছত এলকহল আৰু ফিনল এলকহল উই ন এতিয়া লাইক ফিনল যোনটো থাকে ন ফিনল আমি ভাবোঁ যে সেইটো বেঞ্জিনৰ লগত জাষ্ট এটা এলকহল লাগি আছে ন' দেটছ আ কমপ্লিট ডিফাৰেণ্ট ফাংচনেল গ্ৰুপ হয় ফিনলিক গ্ৰুপ অ'কে Now, for example, check মই CH3 CH2CN লৈছোঁ আৰু এটা CH3 CH2NC see এটা তোমাৰ cyanide আৰু এটা isocyanide they are the functional isomer of each other obviously no what is this কোৱাচোন বেঞ্জিনৰ লগত ডাইৰেক্টলি যদি তোমাৰ OH লাগি থাকিল হয় ন তেতিয়া আমি বেলেগ ফাংচনেল গ্ৰুপ হ'ল হয় which is phenol okay ইয়াতে দেখা তোমাৰ বেঞ্জিনৰ লগত ডাইৰেক্টলিতো লগা নাই না এটা তোমাৰ CH2 তাৰপিছত তোমাৰ OH লাগিছে right So this is alcoholic group only. So this is alcoholic group and this is तुम्हार phenolic group वाला तुम्हार functional isomer. See, याते OH मतलब this is the phenol. लगाते तुम्हार CH3 लगी ऐसे. Alright, these two are the functional isomer of each other. ताकि सो tautomerism तुम्हार tautomerism में तमी तुम्हारे लोगों का ना important तुम्हार keto-enol tautomerism. See, keto the name says itself. Keto मतलब क्या? वो carbonyl group. Okay, carbonyl group ताकि सो in আৰু অল এটা তোমাৰ কিটো গ্ৰুপ থাকিব তাৰপিছত তোমাৰ নেক্সট আইসোমাৰ তোমাৰ ইন আৰু অল ইন मतलब क्या কোৱাচোন ইন मतलब ডাবল বন্ড আৰু অল मतलब তোমাৰ দিস ওয়ান what alcoholic group right দেখা আমি পঢ়িলো দেখা আছে এটো কাৰ্বনৰ লগত তোমাৰ ডাবল বন্ডো আছে তাৰপিছত তোমাৰ কি আছে তোমাৰ দিস ওয়ান alcoholic গ্ৰুপো আছে চেক তাৰপিছত ইয়াতে তোমাৰ ইয়াৰে তোমাৰ কিটো ফৰ্ম কেনেকৈ লিখিবা গম পোৱা ন কিটো ফৰ্ম তুমি राइट लाइक दिस तुम्हार ये वाला हाइड्रोजन इसको दे दो ठीक है तापिसत ये वाला हाइड्रोजन तुम इसको दे दो तापिसत डबल बॉन्ड ये वाला डबल बॉन्ड तुम इसको दे दो ओके देखा सुन की हो गल हमने जब ये वाला हाइड्रोजन उधर भेजा तो CH2 हो गल चाहे तुम्हार CH2 हो गल तापिसत ये वाला डबल बॉन्ड मैंने इसको दे दिया देखा तुम्हार C डबल बॉन्ड ओ हो गल दिस इज द तुम्हार इनॉल फॉर्म इन ऑल फॉर्म एंड दिस इज द तुम्हार कीटो फॉर्म if you check the unsaturation no degree of unsaturation इहतर degree of unsaturation same হয় দেখা ইয়াতে মান লো তোমাৰ this is double bond and this is see আৰু এটা double bond তো 1 1 right তাৰপিছত আৰু এটা আছে তোমাৰ ring chain isomers ring chain মই তোমাক বাৰ কৈ আছো তোমাৰ degree of unsaturation same থাকিব লাগিব okay দেখা তোমাৰ this is the ring of what 5 carbon this is the ring of 5 carbon তাৰপিছত মই ইয়াক ওপেন চেইন লিখি দিলোঁ ওকে अभी देखो ओपन চেইন লিখি দিলোঁ ইয়াতে কিমান আছিল ডিগ্ৰী অফ আনসেচুৰেশ্যন তোমাৰ 1 আছিল কাৰণ ৰিঙৰ কাৰণে 1 হয়
अभी मुझे ओपन चेनत मोर बैलेंस करिबो कारणे মই এটা डबल बॉन्ड लगाई दिलो राइट देखा ये मॉलिक्यूलर फार्मूला सेम C5H10 और इसका भी मॉलिक्यूलर फार्मूला सेम C5H10 डन तापिছত कम टू तुम्हार ज्योमेट्रिकल आइसोमेरिज्म तुम्हार कि हकाने राइज है तुम्हार रेस्ट्रिक्टेड रोटेशन सी रेस्ट्रिक्टेड रोटेशन मतलब व्हाट मतलब हेतु पोजिशनत नो रोटेशन इज रेस्ट्रिक्टेड आमी रोटेट करिब नोवारिम ओके अभी सी तुम्हार GI अबाउट डबल बॉन्ड ओके तुम्हार दिस इज इम्पॉर्टेंट तुम्हार GI अबाउट डबल बॉन्ड इज इम्पॉर्टेंट है तुम्हार सीज और ट्रांस दुटा आमी पढ़ो सीज फॉर्म और एटा ट्रांस फॉर्म सीज फॉर्म्स मतलब दोनों ग्रुप एक ही साइड ओके और ट्रांसत मतलब दोनों ग्रुप तुम्हार अलग अलग साइड ओके तापिছত ओके ज्योमेट्रिकल और ऑप्टिकल तुम्हार कार अंडर है तुम्हार स्टीरियो आइसोमर्सर अंडर है ओके ना ऑप्टिकल आइसोमर देखा ऑप्टिकल आइसोमर যদি তোমাক কোনবা সুধে ন তোমাৰ মূৰত লগে লগে ক্লিক কৰিব লাগিব ওয়ান থিং হুইচ ইজ তোমাৰ কাইৰেলিটি ओके काइरल कंपाउंड और काइरेलिटी এনেকে তোমাৰ মাথাত ক্লিক কৰিব লাগিব ৰাইট তোমাৰ কাইरल व्हाट इज अ काइरल लाइक एटम মই এটা एटम মানি ললো হুইচ ইজ x अभी ইয়াৰ लाइक तुम्हार चारिटा ভ্যালেন্সি কমপ্লিট কৰিব কাৰণে ন আমি চাৰিটা ডিফারেন্ট গ্ৰুপ লগাই দিম A B C and D দেখা A not equal B not equal C not equal D राइट এতিয়া যেতিয়া লগাই দিলো ন দিস এন্ড আৰু তোমাৰ ইটো তোমাৰ হিব্ৰিডাইজেশন sp3 হ'ব লাগিব তুমি रिमेंबर কৰিবা टेट्राहेड्रल एंड दिस कंपाउंड এতিয়া আমি কি কম যে अभी ये काइरल बन गया क्योंकि ये चार अलग अलग बीवी लेके घूम रहा है ठीक है तो अभी काइरल कंपाउंड बन गया नाउ আমি এটা कंपाउंड काइरल হয় নে নাই আমি তোমাক এক্সপেৰিমেন্টালি কেনেকৈ প্ৰুভ কৰিম চেক আমি প্লেন পোলাৰাইজড লাইট ললো एंड व्हाट इज प्लेन पोलराइज्ड लाइट आमी फिजिक्सत पढिसिलु न तुम्हार वेव ऑप्टिक्सत आसिल आमी पोलराइजरे पास करिले तुम्हार कुछ तो होता है ला ना तुम्हार लाइक दुटा डायरेक्शन तुम्हार वाइब्रेट करि थाके तो PPL और थ्रू दी तुम्हार नॉट PPL लाइक पोलराइजर थ्रू दी तुम्हार पास कराइले लाइक ओनली एटा डायरेक्शनर वाइब्रेशन हे रहि जाय तुम्हार लाइटर ओके लाइक देखा हेतु आमी अलरेडी पास कराइ हने आमी एटा PPL पालो प्लेन पोलराइज्ड लाइट देखा तुम्हार एटा डायरेक्शनते वाइब्रेट करि आसे ओके तो मैं एटा डायरेक्शन वाइब्रेट करी आसे अभी इसको हम एटा आमी एटा सल्यूशनर थ्रू दी पास कराम व्हिच कंटेन्स तुम्हार ऑप्टिकली एक्टिव कंपाउंड ओके तुम्हार एटू एंड दिस इज नोन एज ऑप्टिकली एक्टिव ओके तापिছত तुम्हार ऑप्टिकली एक्टिव कंपाउंडर थ्रू दी जेतिया पास कराम नो इफ एटू जदि मैं रोटेट कराई दिए लाइक PPL एनके सीधा गई आसिले एटू तुम्हार ऑप्टिकली एक्टिवत पास करार पिছত ये वाला थोड़ा बैंड हो गया मतलब रोटेट हो गल मतलब द कंपाउंड इज ऑप्टिकली एक्टिव राइट इतना देखा तुम्हार यदि तुम्हार क्लॉकवाइज रोटेट कराए न तो उसको हम D फॉर्म बोलेंगे D+ ओके D+ आइसोमर और यदि तुम्हार एंटी क्लॉकवाइज रोटेट कराई दिए तो हम ताते आमी लिवो रोटेटरी और L फॉर्म कम ओके अभी चेक এতিয়া टोटल नंबर ऑफ ऑप्टिकल आइसोमर्स केतियाबा हुधि दिया आमार सिलेबासत नथिंग बस तुमी काइरल कंपाउंड एटा काइरल सेंटर एटा मान लो एटा कंपाउंड दिया आसे नो मान लो दिस टू आर द काइरल सेंटर ओके देखा दुटा काइरल सेंटर पालो मैं तो अभी इसका आइसोमर आमार केइटा होबो तुम उधर बैठ के लाइक निकलने लग मत जाना তোমালোকে কি কৰিবা 2 to the power n কৰি দিবা আৰু n কি আছিলে তোমাৰ নাম্বাৰ অফ অপ্টিকেল সেন্টাৰ তো 2 to the power 2 কিমান হ'ল তো তোমাৰ 4 নাম্বাৰ অফ দেখা এটো কম্পাউন্ডে তোমাৰ সাইড আইসোমাৰ ওলাব ৰান দেন তাৰপিছত তোমাৰ প্লেন অফ সিমেট্ৰি চেক তোমাৰ প্লেন অফ সিমেট্ৰি আৰু সেন্টাৰ অফ সিমেট্ৰি প্লেন অফ সিমেট্ৰি मतलब আমি এনেকুৱা এটা এইটো এটা আমি কম্পাউন্ড ললো ওকে এনেকুৱা এটা প্লেন দি আমি এই কম্পাউন্ডক কাটিম ন যাতে দুটা আইডেন্টিক্যাল ভাগত ভাগ হৈ যায় ৰাইট और এই যদি প্লেন অফ সিমেট্ৰি যদি এটা কম্পাউন্ডত থাকে দ্যাট কম্পাউন্ড ইজ অপ্টিক্যালি ইনএক্টিভ অন দ্য আদাৰ হেণ্ড তোমাৰ সেন্টাৰ অফ সিমেট্ৰি এইটো এটা কম্পাউন্ড ললো তো মই মাজত থিয় দিলো ওকে ইন দ্য তোমাৰ বিচ মে থিয় দিলো তো মই যদি ইপিনে যাওঁ সেম ডিৰেকশ্যনত সেম ডিষ্টেন্সত যদি মই এটা গ্ৰুপ পাওঁ আৰু ইপিনেও গ'লেও মই সেম নট ডিৰেকশ্যন আমি ইপিনেও গ'লে আমি সেম ডিষ্টেন্সত যদি আৰু এটা গ্ৰুপ পাওঁ ओके दैट इज नोन एज तुम्हारा सेंटर ऑफ सिमेट्री मतलब सिमेट्री है इधर भी सेम डिस्टेंस पे मिल रहा है इधर भी सेम डिस्टेंस पे मिल रहा है तो तुम्हारा सिमेट्री प्रेजेंट एंड दैट कंपाउंड विल बी इफ प्रेजेंट देन ऑप्टिकली इनएक्टिव हो যাব তাৰপিছত कम्स तुम्हार एनान्शियोमार्स কি হয় গম পায় ন एनान्शियोमार्स लाइक मिरर इमेज হয়
দেখা মই ইয়াতে মাজত এটা মিৰৰ লগাই দিলোঁ দিছ ইজ দ্য মিৰৰ অ'কে ইয়াতে OH দেখা দি আছে ইপিনে OH তাৰপিছত दूर में Cl दूर में Cl ओके ऊपर H তোমাৰ नीचे भी H अभी what is non superimposable for that মই কৈ আছোঁ what is non superimposable wait check দেখা মই এইটো কম্পাউণ্ডে উঠাই ল'লোঁ অ'কে উঠাই মেলি লাইক একেবাৰে পেৰেলেলি শিফ্ট কৰাই হেনা ওপৰত বহাই দিলোঁ अभी देखो ওপৰত বহাই দিয়াৰ পিছত कुछ हो रहा है क्या ইহঁতে मतलब देखो तो सुपर इम्पोज হৈছে নেকি একে একে দেখা গৈ আছে নেকি দেখা যোৱা নাই मतलब दे आर नॉन सुपर इम्पोजेबल राइट बट दे आर मिरर इमेज देखा मिरर रखिले सेम सेम देखा जाए তাৰপিছত बट दे आर नॉन सुपर इम्पोजेबल इधर अगर CH आ रहा है तो इधर OH आ रहा है उधर Cl आ रहा है तो इधर OH आ रहा है ओके ऐसे याद रखिबा डन তাৰপিছত मिरर इमेज হ'ব লাগিব बट नॉन सुपर इम्पोजेबल হ'ব লাগিব दिस इज द ओनली कंडीशन তাৰপিছত তোমাৰ মিজো কম্পাউণ্ড তোমাৰ মিজো কম্পাউণ্ড ইজ 2 or more chiral carbon হ'ব লাগিব তোমাৰ মিজো কম্পাউণ্ডত 2 or more chiral carbon ओके দেখা এইটো এটা chiral carbon and this is one chiral carbon क्योंकि ইয়াৰ তোমাৰ চাৰো ভ্যালেন্সিত তোমাৰ ডিফাৰেণ্ট গ্ৰুপছ লাগি আছে ওকে ডান তাৰপিছত দেখা POS or COS is present মই ক'লোঁ ন তোমাৰ প্লেন অফ চিমেট্ৰি আমি এটা এনেকৈ প্লেনত কাটি দিম যাতে তোমাৰ য'ত তোমাৰ দুটা आइडेंटिकल ग्रुप ওলায় মই এইটো आई एम टेकिंग दिस प्लेन দেখা ऊपर भी सेम ग्रुप नीचे भी सेम ग्रुप तो आई टोल्ड यू नो যদি এই দুটা প্ৰেজেন্ট থাকে the compound is optically inactive দেখা ইয়াতে ऑप्टिकली इनएक्टिव क्यों होल इंटरनल कंपेंसेशन ये इस खुद के बीच में ही कुछ तो कंपेंसेट हो रहा है ठीक है तो हेतुके আমি इंटरनल कंपेंसेशन को তাৰপিছত তোমাৰ रेसिमिक मिक्सचर আমি কাক কম তোমাৰ सेम कम्पाउंडर तुम D फॉर्म और L फॉर्म लला कि आছিলে D फॉर्म तुमार क्लॉकवाइज रोटेट কৰিছিলে আৰু L फॉर्म तुमार एंटी क्लॉकवाइज रोटेट কৰিছিলে राइट আমি दिस वन দুটাক লইলো একেলগে মিক্স কৰি দিলো দেখা अगर D फॉर्म तुमार ইপিনে কৰিল तुमार L फॉर्म ইপিনে কৰি দিব তো কি কৰিল তাৰ तुमार ऑप्टिकल एक्टिविटी कैंसिल आउट কৰি দিল ओके ये जितना घुमाएगा ये भी उल्टा उतना ही घुमाएगा तो ऑप्टिकली इहते तुम ऑप्टिकल एक्टिविटी तुम ऑफ कराई दिले तो अगर आमी जो PPL आमी प्लेन पोलराइज लाइट पास करूँ न तुम जो इपिने आसे तो ये भी इपिने उलाबो कोई चेंज नहीं आएगा तो तो मिक्सचर की हो जाबो तुम ऑप्टिकली इनएक्टिव ओके डन नाउ लेट्स कंटिन्यू विथ द क्वेश्चंस द मैक्सिमम नंबर ऑफ ज्योमेट्रिकल आइसोमर्स पॉसिबल फॉर ब्यूट 2 इन नाउ यू हैव टू नो हाउ टू ड्रॉ दी तुम्हार स्ट्रक्चर ब्यूट 2 इन ब्यूट मतलब वी नीड टू टेक 4 कार्बन्स डन তাৰপিছত 2 इन मतलब 2 में डबल बॉन्ड है এতিয়া দেখা द नंबर ऑफ ज्योमेट्रिकल आइसोमरिज्मत আমি কি পঢ়িছিলো চেক ज्योमेट्रिकल आइसोमरिज्म দেখা ज्योमेट्रिकल आइसोमरिज्म सिस एंड ट्रांस ओनली सिस एंड ट्रांस ओके আমাৰ কাৰণে ইম্পৰ্টেন্ট এতিয়া চেक सिस एंड ट्रांसत কি আছিলে यहाँ पे एक आमी वैलेंसी कंप्लीट कर दिलो एनेके हाइड्रोजन लिखी है ना देखा अगर इपिने सेम कार्बन ऑन वन साइड तुम कि हम तुम सिस हम और यू हाइड्रोजन ऑन वन साइड सिस हल ओके इतना अभी मैं हाइड्रोजन अगर उधर भेज दूँ और उधर भेज दूँ तो कि हम तुम अपोजिट साइडत हो गल तो सिस एंड ट्रांस तो आम ज्योमेट्रिकल आइसोमर ओनली सिस एंड ट्रांस पढ़ो तो सिस तुम एटाई इते तुम सेंटर आसे दिस इज नोन एज द सेंटर तुम स्टीरियो सेंटर ইয়াতে তোমাৰ দুটা হৈ যাব সিস এন্ড ট্ৰান্স তাৰপিছত অপটিকেল আইসোমেৰিজম এৰাইজেস মেইনলি ডিউ টু দ প্ৰেজেন্স অফ কিয় এৰাইজ হয় কোৱাচোন আৰু অপটিকেল আইসোমেৰিজম ন ইহঁতৰ মলিকুলাৰ ফৰ্মুলা সেম থাকে ইহঁতৰ ষ্ট্ৰাকচাৰেল ফৰ্মুলা সেম থাকে SF সেম MF সেম বাস ইহঁতৰ ন লাইক স্পেচিয়েল এৰেঞ্জমেণ্ট ডিফাৰেণ্ট থাকে ইয়াদ ৰাখিবা স্পেচিয়েল এৰেঞ্জমেণ্ট मतलब SPATIAL ओके इहतर स्पेसत एरेंजमेंट इहतर डिफरेंट থাকে नाउ चेक नेक्स्ट क्वेश्चन व्हिच टाइप ऑफ आइसोमेरिज्म इज शोन बाय check what is this is an ether okay and what is this is an alcohol तो मैं लिस्ट दिसिलो नो alcohol and ether are what functional isomers of each other done see next question which of the following pairs represent chain isomer what chain isomer what is chain isomer तुम्हार
নাম্বাৰ অফ চেইনত ডিফাৰেঞ্চ থাকিব লাগে অ'কে মতলব ৱৰ্ডটো ডিফাৰেণ্ট হ'ব দেখা ইথেনল এণ্ড ডাইমিথাইল ইথৰ ইয়াতে ফাংচনেল গ্ৰুপ তোমাৰ ডিফাৰেণ্ট ফাংচনেল গ্ৰুপ আহি গ'ল তাৰপিছত কুৱেশ্যন নম্বৰ চি চাই লওঁ প্ৰপেনেল এণ্ড প্ৰপেনন চি এলডিহাইড এণ্ড কিটোন এগেইন এ ফাংচনেল আইচমাৰ তাৰপিছত বিউট 1 ইন আৰু বিউট 2 ইন চি তোমাৰ ডাবল বণ্ডত তোমাৰ ডিফাৰেঞ্চ আছে এবাৰ তোমাৰ নম্বৰ 1 কাৰ্বনত আছে এবাৰ তোমাৰ নম্বৰ 2 কাৰ্বনত আছে অ'কে তো এইটো তোমাৰ পজিশ্যন আইচমাৰ হ'ল এণ্ড ৰেষ্ট দিছ ইজ দ্য তোমাৰ চেইন আইচমাৰ আৰু কিয় হ'ল লাইক তুমিতো সুধিবা বা ইয়াৰেতো তোমাৰ ৱৰ্ডটোত ছেইম হ'ব তুমি কৈছিলা ৱৰ্ডটোত ডিফাৰেণ্ট হ'ব লাগিব চেক দিছ ইজ তোমাৰ কমন নেম আই মিন দি দিছে অ'কে দিছ ইজ দ্য কমন নেম তুমি এতিয়া আমি এইটো তোমাক আইউপেক নেমত যদি লিখিব লাগে আমি আইচ'বিউটেনৰ ষ্ট্ৰাকচাৰ জানিব লাগিব ৰাইট চি দিছ ইজ দ্য ষ্ট্ৰাকচাৰ অফ তোমাৰ আইচ'বিউটেন অ'কে এণ্ড দিছ ইজ এন বিউটেন এন মতলব 1 2 নৰ্মেল বিউটেন 1 2 3 এণ্ড 4 চি তোমাৰ মেইন চেইনত ডিফাৰেঞ্চ আছে ইয়াতে মেইন চেইন তোমাৰ কেইটা 4টা ইয়াতে তোমাৰ মেইন চেইনত 3টা কাৰ্বন আছে ইয়াক আমি আইউপেকত যদি লিখিলোঁ হয় ইয়াতে কি হ'ল হয় তোমাৰ 2 মিথাইল প্ৰপেন অ'কে 2 মিথাইল প্ৰপেন আৰু বিউটেন অফক'ৰ্ছ ডিফাৰেণ্ট চেইনৰ ডিফাৰেঞ্চ আছে তো নম্বৰ বি হৈ যাব তাৰপিছত দ্য পেয়াৰ অফ কম্পাউণ্ডছ দেট পজিশ্যন আইচমাৰ্ছ ইজ তোমাৰ পজিশ্যন আইচমাৰ মতলব কিয়া ডিফাৰেঞ্চ ইন সামথিং ডিফাৰেঞ্চ ইন তোমাৰ পজিশ্যন অফ তোমাৰ আইদাৰ ছাবষ্টিটুৱেণ্ট ডাবল বণ্ড অৰ তোমাৰ ফাংচনেল গ্ৰুপ অ'কে পেণ্টেন এণ্ড 2 মিথাইল বিউটেন ন' এইটোতো তোমাৰ চেইনতে মেইন চেইনতে ডিফাৰেঞ্চ আহি গ'ল ন তাৰপিছত তোমাৰ বিউট 1 ইন এণ্ড বিউট 2 ইন য়েছ এক্সেক্টলি এণ্ড দিছ ইজ হোৱাট ন' ফাংচনেল আইচমাৰ এগেইন এ ফাংচনেল আইচমাৰ তাৰপিছত মেটামেৰিজম ইজ কমনলি শ্ব'ন বাই কম্পাউণ্ডছ কণ্টেইনিং হোৱাট মেটামেৰিজম আমাক কি কৈছিলোঁ তোমাৰ ডাইভেলেণ্ট ফাংচনেল গ্ৰুপ লাগিব ন ইধৰ अलग होना पड़ेगा सी দিয়ে দিছে নম্বৰ বি তাৰপিছত কিটো ইনল ট'টমেৰিজম ইজ কমনলি শ্ব'ন বাই কম্পাউণ্ডছ কণ্টেইনিং কিটো ইনল কোন কৈছিলোঁ কোৱাচোন চি ডাবল বণ্ড অ' লাগিব ৰাইট আৰু লগতে তুমি এটা তোমাৰ আলফা হাইড্ৰজেন লাগিব যাতে তুমি হাইড্ৰজেন इसको ऑक्सीजन को दे सकते हो আৰু ডাবল বণ্ড তুমি ইয়াতে সেয়া কৰিব পাৰিবা তো মাষ্ট এটা হাইড্ৰজেন আলফা হাইড্ৰজেন লাগিব ৰাইট আৰু তোমাৰ এটা কাৰ্বনিল গ্ৰুপ লাগিব চি কাৰ্বনিল গ্ৰুপ উইথ আলফা হাইড্ৰজেন এলকহল ৱাট বকৱাছ তাৰপিছত which of the following compounds can show metamers again তোমাৰ কি হ'ব তোমাৰ ডাইভেলেণ্ট ন ইথেনয়িক এচিড ন এইটো টাৰ্মিনেল ফাংচনেল গ্ৰুপ হয় তাৰপিছত ডাই ইথাইল ইথাৰ চি আমি ইথাৰৰ কাৰণে পঢ়িছোঁ ন ইথাইল হ'ব তাৰপিছত প্ৰপেনেল ইজ এগেইন তোমাৰ টাৰ্মিনেল ফাংচনেল গ্ৰুপ এটাই ভেলেঞ্চি চেঞ্জ কৰিব পাৰি আমি তাৰপিছত দ্য নাম্বাৰ অফ অপটিকেল আইচমাৰ্ছ পচিবল ফৰ এ মলিকিউল উইথ 1 কাইৰেল কাৰ্বন চেক তোমাৰ 1 কাইৰেল কাৰ্বন অ'কে 1 কাইৰেল কাৰ্বনত তোমাৰ আইডাৰ ডি দেখাব পাৰে এণ্ড তোমাৰ এল দেখাব পাৰিব অ'কে তো কি হ'ব তোমাৰ মেক্সিমাম 2 হ'ব এণ্ড 1 কাইৰেল কাৰ্বন তাৰপিছত 2 টু দি পাৱাৰ 1 এইটো এটা ফৰ্মুলা আছিলে 2 টু দি পাৱাৰ n তো যিহেতু এটাই কাইৰেল চেণ্টাৰ তো 2 টু দি পাৱাৰ 1 হ'ব which is 2 তাৰপিছত which compound among the following exhibits geometrical isomer due to তোমাৰ restricted rotation মই কোনটো কৈছিলোঁ কোৱাচোন restricted rotation around তোমাৰ ডাবল বণ্ড লাইক এতিয়া কাৰণে এইটোৱে গম পোৱা আৰু আছে তোমাৰ দিছ ওৱান रिंगत होबो बट आमार कारणे अभी के लिए पढ़ लो इस डबल बॉन्ड ओके से ब्यूट 2 इन आमी बहुत एग्जांपल सॉल्व करिसिलो इसमें दिखाता है तुम्हारे सीस एंड ट्रांस और साइक्लोहेक्सेन नो यादेও তুমি रेस्ट्रिक्टेड रोटेशन বুলি ক'ব পাৰা क्योंकि अगर तुम रिंग को ऐसे मरोड़ दोगे ना तो वो टूट जाएगा तुम्हें सिंगल बॉन्ड धुनियाके घुराब पारा इधर से भी नो प्रॉब्लम सिंगल बॉन्ड इज ओके तुम्हार रोटेट কৰিব পাৰা लेकिन तुम्हें डबल बॉन्ड को तुम्हें इपिने तुम्हें फिक्स रखी है ना तुम्हें इपिने যদি ঘুৰাই দি আছা ন ये टूट जाएगा डबल बॉन्ड ओके ইহঁতৰ পাৰফেক্ট এনেকৈ এলাইনমেণ্ট লাগে তাৰপিছত ৰ'বা মই চাইক্লোটো বুজাই দিলোঁ ইয়াতে চাইক্লোহেক্সেন চি দিছ এইটো এটা তোমাৰ চিমেট্ৰিকেল কম্পাউণ্ড হয় ওকে ইয়াৰ पे तो दिखाएगा ही नहीं राइट তাৰপিছত বিউট 2 ইন হৈ যাব তাৰপিছত which type of isomerism is shown by propanol and propanon see aldehyde and ketone কোন আছিলে functional group তাৰপিছত which of the following pairs are functional isomers of each other again functional isomer কোন আছিলে see propanon আৰু methoxyethane it's a ether now next question which of the following compounds is optically inactive despite having chiral carbon okay देखा यार इसमें chiral carbon contain करे लेकिन वो inactive সেইটো আমি কোনটো কেছত পঢ়িছিলোঁ কোৱাচোন से मेसो कंपाउंड देखा काइरल कार्बन तो आसे लेकिन इंटरनल कम्पेन्सेशনৰ কাৰণে ইহঁতে কি হৈ গ'ল
ইহঁতে অপটিকেলি ইনএক্টিভ হৈ গ'ল এণ্ড দিছ কম্পাউণ্ড ইজ ন'ন এজ তোমাৰ মিজো তোমাৰ টাৰ্টাৰিক এচিড অ'কে क्या अरे यार ओके देखा कहाँ दिस वन ऑप्टिकली इनएक्टिव डिस्पाइट हैविंग कायरल कार्बन हाँ 2 ब्यूटेनॉल ये तो लाइक নহ'ব তাৰপিছত ল্যাকটিক এচিডৰ ফৰ্মুলা দিছ ইজ দ্য ল্যাকটিক এচিড ৰিমেম্বাৰ এটা কাৰ্বনত এবাৰ COOH তাৰপিছত OH আৰু এটা H তাৰপিছত CH3 দেখা চাৰিওটা ভ্যালেন্সি ডিফাৰেণ্ট ওকে and lactic acid is tomar optically active right and this is the mesotartaric acid yate dekha chiral carbon to aste this one and this one lekin moi jodi eta plane tani diu no to ihote eta plane of symmetry pai jam moi that's why optically inactive done tapisot optically mesotartaric acid tapisot the number of geometrical isomers possible for hex 2 in check फिर से आमी हेक्स 2 इन स्ट्रक्चर सब लाइबो 1 2 3 4 5 and 6 1 2 2 नंबर तुम्हार डबल बॉन्ड अभी देखो इधर का अलग है याद है यदि मैं यार वैलेंसी कंप्लीट कर दियो एने के विथ एच देखा सीस एंड ट्रांस तो टोटल केटा আছে तुम्हार दुटा which of the following pairs are functional isomers again फिर से functional isomer कौन है तुम्हार this one alcohol और ether done see now question number next question optical isomers तुम्हार differ in which of the following को differ কৰিছিলে of course আমি এটা like light PPL light দিছিলো তো इधर से पास करा either इपिने rotate होइसे या either इपिने rotate होइसे okay direction of rotation of PPL okay তাৰপিছত ওপৰৰ ৰবা এটা question ৰৈ গৈছে okay which statement about enantiomers is correct enantiomer কথা কৈছে what they have different molecular formula no ইহঁতৰ molecular formula তোমাৰ structural formula all are same okay they are non superimposable mirror images of course এটাৰ ওপৰত এটা ধুনীয়াকৈ ফিট নাখায় right তাৰপিছত they differ in carbon skeleton no they always differ in functional group no হেতেন্তে তো আইসোমাৰে নহব ন তাৰপিছত check question number next question is which statement about geometrical isomer is correct কি আছিল তোমাৰ geometrical isomer কেনেকৈ দেখাইছিল তোমাৰ restricted rotation লাগিছিল right or restricted rotation around double bond is essential of course free rotation নহয় আমাক free rotation নালাগে we need restricted rotation okay it occurs only in cyclic compounds no cyclic compounds तो হয় लेकिन only no it requires a chiral carbon atom no itu to optical isomer tomar condition which compound will have tomar maximum boiling point hudise okay now tomar eta kotha like eta tomar compound okay ami first of all to ami n format likhibo paro তাৰপিছত আইসো ফৰ্মত লিখি ললো ৰাইট তাৰপিছত মই নিও ফৰ্মত লিখি ললো তোমাৰ পেন্টেনক ইয়াতে কি কৈছে তোমাৰ ম্যাক্সিমাম বয়লিং পইণ্ট দেখা তোমাৰ जितना ज़्यादा सरफेस एरिया होबो नो तुम्हार हिमान ज़्यादा बॉइलिंग पॉइंट লাগিব ओके देखा ये थोड़ा सा सरफेस एरिया घट गया ये तो और भी घट गया तुम्हार पूरा इनको स्फेयर टाइपे हो गल ओके तो यारे तुम्हार बॉइलिंग पॉइंट सबसे कम होबो लाइक तुम्हार ब्रांचिंग जेतिया इंक्रीज হয় न ब्रांचिंग इंक्रीज होले तुम्हार बॉइलिंग पॉइंट कमी जाए तो सबसे नॉन ब्रांच वाला कौन है तुम्हार एन पेंटेन तो इसका सबसे ज़्यादा मैक्सिमम बॉइलिंग पॉइंट होबो তাৰপিছত which of the following is most likely to exhibit tautomer কোনে দেখাইছিলে C double bond O লাগিছিলে আৰু লগতে আমাৰ এটা alpha H লাগিছিলে right इसके साथ alpha H देखो C double bond O इसके साथ alpha H है मीथेन ये क्या बकवास है रे see which of the following compounds can exhibit तुम्हार optical isomerism due to axial chirality and check তোমার axial chirality নো এইটো তোমার এলিলসও দেখায় এলিনস বুলি কয় দিস ইজ নোন এজ এলিনস ওকে এইটো ইয়াৰেও তোমাৰ অপটিকেল আইসোমাৰ দেখায় তো এইটো মানে আমাৰ সিলেবাসৰ আউট অফ স্কোপ লাইক তোমালোকৰ কাৰণে তো আৰু ইম্পৰ্টেণ্ট নহয় সো ইউ ক্যান লিভ দিস কোয়েশ্চন বাট ওকে তোমাৰ PYQত আছিলে তো দেখাই দিলো চেক now which of the following compounds can show tomar keto-enol tautomer okay again tomar keto-enol tautomer kane ki lage amar C double bond O tarpiso C logote aru eta alpha H okay yate kod ase tomar acetyl acetone ase ethene benzene dekho ene tomar like tumi options aye gom paba je ami kon tinita tomar eliminate kora jay okay now see which of the following compounds exhibit tomar both metamerism and functional isomerism अभी मेटामर कौन तो ऐसे डाइवैलेंट नो तुम्हारे इपिने लाइक एटा फंक्शनल ग्रुप ऐसे इपिने दुटा हम लगा सकते थे और फंक्शनल आइसोमर मतलब क्या
इसका कुछ तो फंक्शनल आइसोमर होना पड़ेगा अगर इथर हुआ तो यार की होब লাগিব তোমাৰ এলকহল ইয়াতে দেখা ইথাৰ্ছ येस ऑफ कोर्स एल्कोहल तो तुम्हार एटू देखाब নোৱাৰিব ন दिस मैटरमर क्योंकि एल्कोहल इज नॉट तुम्हार डाइवैलेंट তাৰপিছত एल्डिहाइड तो ये तो और भी नहीं दिखा सकता CHO ग्रुप यार तो एटाই वैलेंसी আমি চেঞ্জ কৰিব পাৰিম তাৰপিছত एल्केन्स नो ये तो और भी बकवास इथर्स इथाৰৰ তোমাৰ फंक्शनल आइसोमर व्हाट एल्कोहल चेक माने इमान इजी आहे लाइक यू इफ यू नो द बेसिक नो यू कैन आराम से पाई जाबा एवरीथिंग सो आई होप यू ऑल अंडरस्टूड व्हाट इज आइसोमर्स जिमानखिनि पढ़ालो डू द PYQs हो जाएगा टेक केयर टाटा बाय बाय स्टाडी